নলবাৰী জিলাৰ অসম বিধানসভাৰ একষট্টি নং ধৰ্মপুৰ বিধানসভা সমষ্টি এটা গুৰুত্বপূৰ্ণ সমষ্টি এই সমষ্টিৰ চাৰিটা গুৰুত্বপূৰ্ণ গড়কাপ্তানি পথ কৈঠালকুছি নলবাৰী কৈঠালকুছি চামতা কৈঠালকুছি হাৰিভাঙা তিহু এই পথকেইটা এবছৰ পূৰ্বেই বিভিন্ন ধৰণৰ ঘাট সদৃশ পৰিৱেশ হৈছিল আমি উত্তৰ ধৰ্মপুৰ আঞ্চলিক ছাত্ৰ সন্থাই নিৰ্বাচনৰ পূৰ্বেই অসম চৰকাৰৰ সেই সময়ৰ গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৰ্তমানৰ মুখ্যমন্ত্ৰী স্থানীয় বিধায়ক চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আমি পুনৰ নিৰ্মাণ কৰাৰ কাৰণে আৰু নলা নিৰ্মাণ কৰাৰ কাৰণে বজাৰ বজাৰ এলেকাত আমি স্মাৰক পত্ৰ দিছিলোঁ আৰু সেই স্মাৰক পত্ৰৰ কোনো সঁহাৰি আমি নাপালোঁ আৰু সেই মৰ্মে আজি উত্তৰ ধৰ্মপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আজি আমাৰ একাংশ কৰ্মীৰ দ্বাৰা এই কভিড সৃষ্ট পৰিৱেশৰ মাজত আমি সামাজিক বিধি মানি ইয়াত আজি পথ অৱৰোধ কাৰ্যসূচী অৱৰোধ কৰিছোঁ আমি ইয়াৰ পৰা কামতলৈ যোৱা যি গড়কাপ্তানি পথ এই গড়কাপ্তানি পথত দুজন মানুহ বাইকত যাব নোৱাৰে এবাৰ গ'লে তেওঁলোকে গম পাব যে কেনেকুৱা তাত গাঁত আৰু আমাৰ কৈঠালকুছি বৰমা যিটো গড়কাপ্তানি পথ সেই পথটোত পুখুৰী সুদৃশ গাঁতৰ সৃষ্টি হৈছে যেন তাত একো একোটা পুখুৰী তাত আমি মাছৰ পন আহি যাব পাৰিম এক প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে আমি এই প্ৰতিবাদৰ দ্বাৰা চৰকাৰৰ দৃষ্টি নিক্ষেপ কৰিব বিচাৰিছে যে অতি শীঘ্ৰেই কৈঠালকুছি বৰমাক কৈঠালকুছি চামতা কৈঠালকুছি নলবাৰী কৈঠালকুছি তিঁহাৰী ভঙা এই গুৰুত্বপূৰ্ণ গড়কাপ্তানি পথকেইটা মেৰামতি নহয় পুনৰ নিৰ্মাণ কৰি সম্প্ৰসাৰণ কৰি আৰু কৈঠালকুছিৰ বজাৰ এলেকাত নলা নিৰ্মাণ দ' চাইডে নলা নিৰ্মাণ কৰি আমাৰ জাতায়তৰ কাৰণে সুবিধা কৰি যে যেন অন্যথা এই উত্তৰ ধৰ্মপুৰ অঞ্চলৰ ৰাইজৰ যাতায়তৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে আৰু যাতায়তৰ লগত মানুহৰ ব্যৱসায় বাণিজ্য জড়িত হৈ আছে যাতায়ত ব্যৱস্থা সুচল হ'লেহে এই অঞ্চললৈ এই বজাৰলৈ মানুহে বজাৰ কৰিব আহিব ইয়াত গধূলি এজাক বৰষুণ হোৱাৰ পিছত কৈঠালকুছি বজাৰত খোজকাঢ়িব নোৱাৰি আমি এই পথ অব কাৰ্যসূচীৰ দ্বাৰাই আমাৰ একষষ্ঠি নংশ ধৰ্মপুৰ বিধানসভাৰ স্থানীয় বিধায়ক চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া গড়কাপ্তানি মন্ত্ৰী তথা গড়কাপ্তানি মন্ত্ৰী আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াক আমি অনুৰোধ কৰিছোঁ যে অতিঘ্ৰেই এই পথছোৱা পুনৰ নিৰ্মাণ কৰি যাতায়তৰ সূচল কৰিছে নহ'লে পৰৱৰ্তী সময়ত ৰাইজৰ সহযোগত ইয়াতকৈ ব্যাপক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ আমি বাধ্য হ'ম এইখিনি প্ৰায়ৰ হ'ল প্ৰায় এবছৰ আমি ইয়াৰ পূৰ্বেই আমি আবেদন দিছিলোঁ স্মাৰক পত্ৰ দিছিলোঁ আমাৰ আমাৰ বি ডি অ' ডাঙৰীয়া মনোজ বৰ্মন ডাঙৰীয়াৰ যোগেদি আমি মুখ্যমন্ত্ৰী গড়কাপ্তানি মন্ত্ৰী আৰু সেই সময়ৰ স্থানীয় বিধায়কক আমি মেম'ৰাণ্ডাম দিছিলোঁ কিন্তু সেই মেম'ৰেণ্ডামৰ আজি প্ৰায় ছমাহ পাৰ হৈ গ'ল সেই সময়ৰ স্থানীয় মন্ত্ৰী ক'লে পাটৰি ডাঙৰীয়া চন্দ্ৰমোহন পাটৰি ডাঙৰীয়া আছিল সেই সময়ত নাই নাই তেওঁলোক উন্নয়ন আমাৰ আমি চৰকাৰক ভোট দিছোঁ আমাক উন্নয়ন লাগিব উন্নয়নৰ স্বাৰ্থত জনসাধাৰণে ভোট প্ৰদান কৰিছে আৰু আমাৰ প্ৰাপ্য আমাৰ অধিকাৰ আমাৰ এই ঘৰ কাপটানি পোৱা সময় পুনৰ নিৰ্মাণ হ'বই লাগিব ইয়াত কোনো ধৰণৰ ডিমত নাথাকিব আমাৰ প্ৰাপ্য হয়তো আমাৰ গপ্তানি ঘড় কাপ্তানি পথ সুচল কৰা যাতায়তত সুচল হ'ব লাগিবই আমাৰ এইটো প্ৰাপ্য আমাৰ অধিকাৰ আমাক লাগিবই অতিগ্ৰে